চলৰাইছ মুক্ত চিনি পাইছে চাগে মই মানে মই আপুনি মানে আপুনি চিনাব পাৰি মাছ মাছ লোৱা নহয় মই এতিয়া লগৰ এটা ঘৰ আছিলোঁ বলগিৰি আপোনালোকক মই ফাষ্ট এণ্ড ফিউৰিয়াছ অফ ভিন ডিজেলৰ গাড়ীখন দেখাই আছোঁ বলক ইয়াতে আছে ৱাহ I don't have friends. I got family. How are you? Guy, jodi aadhar card rakhi jay, phasi ulaga padibo. Is egal ki ukoni niki. Ja, khur. Hello, ekira bhal lagi. Apne bhale bhale. Chala. Chala. Ki habise? Nosole niki, ekhon ki nosole bili habise ni. Kabai ni. মই ইয়াতে বহিছিলোঁ আৰু লগৰ ঘৰতে এনে সৰু সুৰা ভিডিঅ'টো বনালোঁ কিবা এটা কামতে আহিছিলোঁ ৰোজামত মাতে নোলাই গম পাইছে কি কণ্টেণ্ট বনাম আৰু চ' ইয়াতে এনে আহিছিলোঁ তো এনে সৰু সুৰা ভিডিঅ'টো বনালোঁ আৰু ভিন পেট্ৰলক দেখালোঁ এয়া আছে ভিন পেট্ৰল লোকেল ভিন দিছে লোকেল একদম লোকেল এই গাড়ীখন থোৱা আছে আৰু এইখন গাড়ীখন নাম কি দিছে আজি এইখন নাম আপোনাৰ শুনিকৰণ শুনিকৰণ নাম থোৱা আছে শুনিকৰণ তো আৰু ভিডিঅ' যদি আপোনালোকৰ কিবা এটা ভাল লাগিলে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ঈদৰ পিছৰ পৰা কণ্টিনিউ হৈ যাম আৰু জামাটো যাই লওক তেতিয়া মানে মাত্ৰ অকণ ভালকৈ ওলাব ন এতিয়া খাই বৈ তেতিয়া আৱাজটো ভালছে ওলাব এতিয়া মোৰতো অকল গালিয়ে ওলায়